kali আমি আছিল পুলিশ স্টেশন আর মানে ইয়ার কথা তো এনেকা এটা 6টা বাজিলে 6টা বাজাত পোহর হইছে 6টা বাজাত পোহর হইছে আর এ পোহর মডেল মানে দেই হয় গল্লি মতো দেই হয় গল্লি তো 7টা মতো তো জানো হয় আর আমার বিলে হইছে আর রোড লালে থাকে এখন এটা গা পা দেই মিলে আজো হই আজো হই আকো উলাই যাও বন্ধুসকল আমি এতিয়া রেডি হয়ে গেলো গা পা ধুই মেলি এতিয়া যাব ওলাইছো এতিয়া গৈ থাকো আৰু মানে কি হয় কালি আমি য'ত আছিলোঁ মানে ছাৰহঁত বহুত ভাল বহুত মানে সহায় কৰিলে আমাক আৰু ৰাতি খোৱা বোৱা পৰা একদম থকা মানে সকলোখিনি ভালকৈ সুবিধা কৰি দিলে মানে বহুত ভাল লাগে যেতিয়া এনেকৈ কোনোবা ইমান মানে সন্মানো কৰে বোলো যে ইমান দূৰ আমি চাইকেল চলাই আহিছোঁ সেইটো ওপৰত গৈ থাকো আৰু এতিয়া তো বন্ধু অকল কটাবালি ফতেহগঞ্জ পুলিশ ষ্টেচন আৰু কালি ৰাতি আমি ইয়াতে ষ্টে কৰিলোঁ আৰু এতিয়া 7টা বাজিছে 7টা বজাত আমি মই মানে 7টা নহয় 7:30 7:30 বাজিছে 7:30 বজাত আমি আমাৰ যাত্ৰা আৰম্ভ কৰিছোঁ মানে এইফালে কি হয় বেলিটো দেৰিকৈ ওলায় সেইটো কাৰণে মানে আৰম্ভণিটো দেৰি হয় আৰু বন্ধুসকল আজি এতিয়া 9টা বাজি গ'ল আৰু আহি আছোঁ পূৰা গৰম মানে একদম ডিঙি চিঙি খোৱা গৈছে ৰাতিপুৱা পৰাই খুব খোৱা নাই তো ইয়াতে চাহ খাই লওঁ বা পানী খাই লওঁ आपकी यात्रा सुरक्षित और मंगलमय हो थैंक यू सो मच तो बंधुसকল এইফালে যায় বাৰেলী টাউনলৈ আৰু আমি এতিয়া বাইপাছ হৈ যাম মুৰাদাবাদ আৰু ৰোড কিন্তু পৰিছে দেই পুৰা গৰম ভাল লাগিছে কিন্তু কিয় নাজানো আজিকালি মানে কষ্টটো একেবাৰে অনুভৱে নহয় কষ্ট হয় নোহোৱা নহয় কিন্তু মানে একো ফিল নহয় ভালহে লাগে ওলাই আৰু বন্ধুসকল আমাৰ সেইফালে মানে মহানিম পাবলৈ নাই কিন্তু ইয়াত সেইটো নহয় ইয়াত মানে ৰাস্তা কিনাই কিনাই মহানিম গছ থাকিব মহানিম পুৰা আছেনে এইফালে মহানিম এইজোপা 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 পুৰা মহানিমে মহানিম মানে এইফালে তৰুণসকল ৰুটি আহি গ'ল এইফালে আছে মিক্স ভেজ ৰুটি খাই কৰি ইয়াৰ পৰা ওলাই যাওঁ তৰুণসকল আমি ইয়াতে এতিয়া ৰুটি খালোঁ এতিয়া ৰুটি খাই মেলি ইয়াৰ পৰা ওলাই যাওঁ আৰু মানে পুৰা ৰোড সেইটো কাৰণে ভিডিঅ' বনাব পৰা নাই আজিও হয়তো ভিডিঅ'টো চুটি হ'ব পাৰে কাৰণ কেলৈ মোবাইলটো আজিও অভাৰ হিট হৈ গৈছে একো নাই এতিয়া ইয়াৰ পৰা গৈ থকা আৰু বাইপাছত আহিছোঁ পুৰা ৰোড মজা লাগিছে ন পুৰা ৰোড আৰু এতিয়া গৈ থাকোঁ ইয়াৰ পৰা জাল যেনে চৰবত বহুত গৰম খাই লওঁ ঠাণ্ডা পানী তো বন্ধুসকল এইডোখৰ জেগাৰ নাম হৈছে জুমকা চক আৰু মানে বাইপাছটো এনে হয় আৰু
Aro ayo pelan sok. Ya mana zoom kah itu loh ayo dari sini. Dia tuh zoom kah sok beli kuah hehe. Hei zoom kah, oh zoom kah.
hotel lo thakai na thakisu mane kobja bo dekhise na kanoga ekdom kharu bhat khaya hu bhat khamu jano to bondo ko gora logi mane ami do mane alman jodi hunkale paun eta rest lo bole humai thake aru aji je to 9 man bazar ami mot maisuri mane